ओम नमो भगवते वासुदेवाय नमस्कार मैं एस्ट्रोलजार विनय काश्यप प्रयाग एस्ट्रोलजी सल्यूशन और रिसार्च सेंटर पर आपनालोকক स्वागतम जनाइছো। আজি আমি বৃহস্পতি দেৱতাৰ মহাদশাত কেতু দেৱতাৰ অন্তৰ্দশা কেনে ৰিজাল্ট আহিব তাৰ ওপৰত আলোচনা কৰিম। চাওক বৃহস্পতি দেৱতাৰ মহাদশা কেতু দেৱতাৰ অন্তৰ্দশা 11 মাহ 6 দিনলৈকে চলে। দীঘলীয়া সময় হয় প্ৰায় 1 বছৰীয়া। আৰু 1 বছৰত যদি কুষ্টিখনৰ কাৰণে বেয়া হয় বৃহস্পতি আৰু কেতু তেনেহলে বেয়া ৰিজাল্ট আহিব আৰু যদি বৃহস্পতিৰ কাৰণে ভাল হয় তেনেহলে ভাল ৰিজাল্ট আহিব। কিন্তু গ্ৰহৰ বলাবলটো আমি চাব লাগিব। যদি বৃহস্পতি আৰু কেতু দুটাৰে বল থাকে আৰু কুষ্টিখনৰ কাৰণেও যদি গ্ৰহ দুটা ভাল হয় তেনেহলে জাতকে সদায় ভাল ৰিজাল্ট পাব। যিকোনো কাম কাজত সদায় তেওঁৰ প্ৰফিট বেছি হ'ব। আৰু যদি গ্ৰহ দুটা মাৰক হয় বলি হয় তেনেহলে জাতকে তাত প্ৰবলেম পাব। সেইকাৰণে আমি বৃহস্পতি দশা অন্তৰ্দশা বৃহস্পতি দশা কেতুৰ অন্তৰ্দশাত গ্ৰহ দুটাৰ সম্বন্ধ কেনে সহধৰ্মী বিপৰীতধৰ্মী সম্বন্ধী এটাবোৰ দিশ চাব লাগিব। নৱতৰা চক্ৰও চাব লাগিব। নৱাংশ কুষ্টিটো বল আমি চাব লাগিব ভাৰ্গোত্তম হৈ আছে নে পুষ্কৰণ নৱাংশত আছে এই আটাইবোৰ দিশ চাব লাগিব। লগতে সৎবলটো চাব লাগিব পৰবৰ্গটো চাব লাগিব সুৰক বৰ্গটো চাব লাগিব। মই এইবিলাক কথা আপোনাৰ লগত বাৰে বাৰে ৰিপিট কিয় কৰোঁ অকল কুষ্টিখন চাই যেটো এস্ট্ৰোলজি কৰা হয় হেতু শুদ্ধ ফলিত কোনো দিনা নাহে। আৰু যদি শুদ্ধ আহিল হয় ইমানবোৰ যি নৱাংশ আদি দশমাংশ নৱাংশ ভাওচলিত এইবিলাক ঋষিমুনিবিলাকে আমাক নিদিলে হয়। অকল কুষ্টিখনে দিলে হয় তাৰ পৰাই চাই যেটো ফলিত কৰিব লগা আছে কৰি থাকক মানুহে তেনে নহয়। আটাইবোৰ দিশ চোৱাৰ পিছতহে আমি ক'ব পাৰিম যে বৃহস্পতি দশা কেতুৰ অন্তৰ্দশা কেনে যাব। আহক তেনেহলে আজি আমি বৃহস্পতি দশা কেতুৰ অন্তৰ্দশা কেনে যাব জাতক বা জাতিকে তাৰ ওপৰত আলোচনা কৰোঁ। চাব যে কুষ্টিখনত কেতু যদি শুভ গ্ৰহৰ লগত যুক্ত হৈ থাকে তাৰমানে কি কেতু দেৱতাৰ যিটো গ্ৰহৰ লগত জুতি বান্ধিব সেই গ্ৰহৰ অনুৰূপ ফল দিব আৰু কেতু দেৱতা যিটো ৰাশিত থাকিব সেই ৰাশিৰ অধিপতি অনুযায়ী ফল দিয়ে। ঠিক আছে তাক ডিসপোজিটৰ থিওৰি বুলি কোৱা হয়। এতিয়া শুভ যদি কেতু দেৱতা কোনো শুভ গ্ৰহযুক্ত হৈ যদি থাকে তেনেহলে অন্তৰ্দশা কালত জাতকে অকমান সুখ লাভ হয় জীৱনত নোহোৱা নহয়। আৰু পাপী কামত পাপী গ্ৰহৰ লগত যদি যুক্ত হৈ থাকে তেনে অবৈধ কামত লিপ্ত হ'ব। জাতকৰ অবৈধ কামৰ পৰা অৰ্থ লাভ হ'ব আৰু কেতিয়াবা তেওঁলোকে কোনো লোকৰ পৰা খুজি মাঙি খাবলগীয়া হোৱা দেখা পোৱা যায়। আৰু লগ্নৰ পৰা যদি কেতু দেৱতা ষষ্ঠ অষ্টম বা দ্বাদশ ভাৱত যদি থাকে বা পাপযুক্ত হৈ যদি থাকে তেনে কেতুৰ অন্তৰ্দশাত জাতকৰ ভায়েকৰ লগত অমিল হ'ব কাজিয়া হ'ব জাতকৰ অৰ্থহানি হ'ব আৰু জাতকে যথেষ্টখিনি ৰোগ ভোগ কৰিব। আৰু চৰকাৰৰ লগত কেতিয়াবা চৰকাৰৰ অপ্ৰিয় ভাজন হয় কাৰণ চৰকাৰৰ লগত অমিল হয় মতৰ অমিল হয় যাৰ কাৰণে জাতকে প্ৰবলেম পাবলগীয়া হয়। আৰু কেতু যদি বৃহস্পতিৰ পৰা যদি ষষ্ঠম অষ্টম বা দ্বাদশ স্থানত অৱস্থান কৰে তথাপিও তেওঁৰো ঘৰৰ সৰু ভায়েকৰ লগত প্ৰবলেম থাকিব টকা পইচা হানি হয়। আৰু দশাপতি বৃহস্পতিৰ পৰা যদি কেতু দেৱতা যদি ত্ৰিকোণত যদি থাকে বা চতুৰ্থ স্থানত বা দশম স্থানত যদি থাকে তেনেহলে জাতকৰ অন্তৰ্দশা কালত জাতকৰ সুখ হয় জাতকৰ অৰ্থ লাভ হয় আৰু জাতকৰ লাগাতকৈ বেছি সম্পদ বৃদ্ধি হোৱা দেখা পোৱা যায়। কিন্তু চৰ্তটো কি যে বৃহস্পতিৰ পৰা কেন্দ্ৰত থাকিব লাগিব বা বৃহস্পতিৰ পৰা চতুৰ্থ স্থানত থাকিব লাগিব বা বৃহস্পতিৰ পৰা দশম স্থানত থাকিব লাগিব। আৰু কেতু যদি লগ্নৰ পৰা দ্বিতীয় বা সেকেন্ড হাউস বা সেভেন্থ হাউসত থাকে দ্বিতীয় বা সপ্তমত যদি থাকে বা দ্বিতীয় পতি সেকেন্ড লৰ্ড বা সেভেন লৰ্ডৰ লগত যদি জুতি বান্ধি থাকে তেনেহলে কেতুৰ অন্তৰ্দশা কালত জাতকৰ প্ৰবল শাৰীৰিক কষ্ট হয়। সেইকাৰণে যেতিয়া বৃহস্পতি দশা কেতুৰ অন্তৰ্দশা আমি বিচাৰ কৰিম তেতিয়া গ্ৰহ দুটাৰ বলৰ পৰিমাণটো চাই ল'ব। আৰু যিহেতু বৰ বেছি কম্পিটিবিলিটি নহয় তেনেহলে জাতকৰ প্ৰবলেম আহিব পাৰে। কিন্তু তথাপিও ফৰ্মুলাবিলাক লগাব যে বৃহস্পতিৰ পৰা ক'ত আছে
এই আটাইবিধিক চালি জাৰি চাই এই ফৰ্মুলাবিলাক যেতিয়া আপোনালোকে কুস্তিত এপ্লাই কৰিব তাৰ পৰা একুৰেট ৰিজাল্ট আহে নিজৰ লগত নিজকটো ভাল কৰিব পাৰিবই নিজৰ সময়টোতো আপুনি চাব পাৰিব অন্য লোকৰ সময়ৰ বিষয়ে আপুনি ভালকৈ ক'ব পাৰিব মোৰ ভিডিঅ' যদি চাই ভাল লাগে তেনেহ'লে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব ধন্যবাদ